নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম কৃষি বিশ্ববিদ্যালয়ত খালী হোৱা কেইবাটাও পদৰ সম্পৰ্কত। অসম কৃষি বিশ্ববিদ্যালয়ত খালী হোৱা পদসমূহ চাওক: টেকনিকেল অফিচাৰ, জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট, লেবৰেটৰী এছিষ্টেণ্ট, নেক্সট আহিলে ফিল্ড এছিষ্টেণ্ট আৰু ট্ৰেক্টৰ ড্ৰাইভাৰ। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু আবেদনৰ শেষ তাৰিখ কি সেই সম্পৰ্কে আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম। প্ৰথমতে আপোনালোকে চাওক পোষ্ট কিমান আছে। নেম অফ দ্য পোষ্ট: টেকনিকেল অফিচাৰৰ এটা পদ, আনৰিজাৰ্ভ, আৰু দৰমহা হ'ব 57,700 পাৰ মান্থ। নেক্সট আহিলে কোৱালিফিকেশ্যন লাগিব পোষ্ট গ্ৰেজুৱেশ্যন ইন এগ্ৰ' মেট্ৰলজি বা মেট্ৰলজি, এগ্ৰনমি, এগ্ৰিকালচাৰ, ফিজিক্স উইথ নলেজ ইন কম্পিউটাৰ এপ্লিকেশ্যন। ডিজায়াৰেবল এক্সপিৰিয়েঞ্চড এগ্ৰ'মেট এডভাইজাৰী ছাৰ্ভিচ বা ক্ৰপ ৱেডাৰ মডেলিং, ডাটা এনালাইচিছ এণ্ড ৰিলেটেড এৰিয়াছ। নেক্সট আহিলে নেম অফ পোষ্ট, নাম্বাৰ অফ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট, পোষ্ট হ'ল 1 আৰু ৰিজাৰ্ভেশ্যন আছে এইটো PWDৰ বাবে। দৰমহা হ'ব 14,000 to 49,000। নেক্সট আহিলে মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব বেচেলৰ ডিগ্ৰী ইন ছায়েন্স, আৰ্টছ, কমাৰ্চ, অৰ্থাৎ তিনিওটা ষ্ট্ৰীমৰ BA হ'লে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব আৰু কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব। নেক্সট আহিলে নেম অফ দ্য পোষ্ট, লেবৰেটৰী এছিষ্টেণ্ট, গ্ৰেড 3 পোষ্ট এইটো, আৰু ইয়াত আছে পোষ্ট এটা আনৰিজাৰ্ভ আৰু 14,000 পৰা 49,000 ইয়াত দৰমহা হ'ব। মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন থাকিব লাগিব বেচেলৰ ডিগ্ৰী ইন ছায়েন্স। নেক্সট আহিলে নেম অফ দ্য পোষ্ট, ফিল্ড এছিষ্টেণ্ট, গ্ৰেড 3, ইয়াতে কেইবাটাও পোষ্ট ওলাইছে, 12টা পোষ্ট আছে। আনৰিজাৰ্ভৰ এটা, OBC MOBC এটা, SC 3টা, ST Pৰ এটা, STHৰ 2টা, EWSৰ 4টা, সম্পূৰ্ণ টোটেল হ'ল 12টা। আৰু দৰমহা হ'ল 14,000 পৰা 49,000 আৰু GPA 8,700। এছেঞ্চিয়েল কোৱালিফিকেশ্যন হ'ল মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন অফ দ্য কেণ্ডিডেট শ্বেল বি গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন, মানে যিকোনো ষ্ট্ৰীমৰ গ্ৰেজুৱেট হ'লে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব, মাত্ৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিলেই হ'ল। নেক্সট আহিলে নেম অফ পোষ্ট, ট্ৰেক্টৰ ড্ৰাইভাৰ। ট্ৰেক্টৰ ড্ৰাইভাৰৰ পোষ্ট ওলাইছে এটা আৰু আনৰিজাৰ্ভৰ পোষ্টটো আনৰিজাৰ্ভ হয়। 14,000 পৰা 49,000 টকাৰ দৰমহা হ'ব। GPA হ'ব 5,200, SSLC ইকুইভেলেণ্ট পাছ হ'লেই হ'ল। ভেলিড ট্ৰেক্টৰ ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব। এনি ৰিজন ফাৰ্ম মেচিনাৰী ট্ৰেইনিং এণ্ড টেষ্টিং ইনষ্টিটিউটৰ পৰা চাৰ্টিফিকেট থাকিব লাগিব। 5 years ৱৰ্কিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব। ডিজায়াৰেবল হ'ল হেণ্ডলিং এণ্ড অপাৰেশ্যন অফ ট্ৰেক্টৰ, ড্ৰন, কাল্টিভেশ্যন, চিড ড্ৰিল ইত্যাদি, এইখিনি তেওঁ জানিব লাগিব। সকলো পদৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব যদি আপোনালোকৰ বয়স 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হয়। আৰু ইয়াত ৰিলেক্সেশ্যন থাকিব, গতিকে ৰিলেক্সেশ্যনত SC STৰ বাবে থাকিব 5 বছৰ, মানে 45 হ'লেও আবেদন কৰিব পাৰিব। OBC MOBCৰ বাবে 3 বছৰ, 43 years হ'লে আবেদন কৰিব পাৰিব। আৰু এক্স ছাৰ্ভিচমেনৰ বাবে 10 বছৰ ইয়াত, বা ডিজেবিলিটিৰ বাবেও 10 বছৰ ইয়াত এজ ৰিলেক্সেশ্যন থাকিব। আৰু কেণ্ডিডেট হেভ টু ডিপ'জিট এণ্ড এপ্লিকেশ্যন ফিজ। এপ্লিকেশ্যন ফিজটো চাই লওক, আনৰিজাৰ্ভ, OBC MOBC EWS কেণ্ডিডেটৰ বাবে 500 আৰু SC ST PSTH এণ্ড PWD কেণ্ডিডেটৰ বাবে 250। ছিলেকশ্যন মোডটো হ'ল ফৰ দ্য পোষ্ট, টেকনিকেল অফিচাৰৰ যিটো পোষ্ট হ'ব সেই পোষ্টটোৰ কাৰণে ছিলেকশ্যন হ'ব ৱাক ইণ্টাৰভিউ। এপ্লিকেশ্যন যিহেতু অনলাইন ছাবমিট কৰিব লাগিব আৰু আপোনালোকে এপ্লিকেশ্যন ছাবমিট কৰাৰ যিটো ৱেবছাইট সেইটো চাই লওক, http://www.aau.ac.in গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। 20 ডিচেম্বৰৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব। আজি ভিডিঅ'টোত আমি ইমানখিনি তথ্যই আগবঢ়াইছোঁ। যদি আপোনালোকে তথ্যখিনিৰ পৰা উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ডেছক্ৰিপশ্যন বক্সত এই ন'টিফিকেশ্যনখনৰ লিংক থাকিব, সবিশেষ তথ্যখিনি আপোনালোকে তাৰ পৰা চাই ল'ব পাৰিব। ধন্যবাদ।